নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল, মোৰো ভাল। এই লাৰুকেইটা মই চুজি আৰু মাখনেৰে বনাইছোঁ। বিৰতে সোৱাদ লগা লাৰু আৰু মুখত দিলে পমি যোৱা লাৰু। আপোনালোকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। লাৰুকেইটা বনাবলৈ মই এইটো ডাঙৰ কাপেৰে 1 কাপ চুজি লৈছোঁ। 1 কাপ লৈছোঁ গুড়া নাৰিকল পেকেট যিটো কিনিবলৈ পায়, আৰু 1 কাপ লৈছোঁ চেনি। এইকেইটা লৈছোঁ খিচমিচ। এইখিনি মাখন গাখীৰ গৰম কৰাৰ পিছত যিখন ওপৰত প্ৰলেপ পৰে, আমি চামনি বুলি কওঁ, সেই চামনিখিনি মই ফ্ৰিজাৰত থৈ দিছিলোঁ 2-3 দিনমানৰ হ'ব। দুপৰীয়া উলিয়াই থৈছোঁ ঠাণ্ডাটো মৰিবৰ কাৰণে। এয়া মাখন, আজি এইখিনিৰে চুজিৰ লাৰু বনাম, আৰু যদি অকণমান লাগে খুইতা গাখীৰ দিম। গেছটো জ্বলাই লৈ কেৰাহীটো বহাই লৈছোঁ। 3-4 চামুচমান মই ঘি দি ল'ম। ঘিখিনি গৰম হোৱাৰ পিছত চুজি কাপ বহাই দিছোঁ। গেছৰ ফ্লেম ল' কৰি দি মই ভালদৰে ভাজি ল'ম। চুজিখিনি ভাজাৰ টাইমত অনবৰতে লাৰি থাকিব লাগিব। গেছ ল' ফ্লেমতে আছে। চুজিখিনি ভাজিবৰ মোৰ 7 মিনিট হ'ল আৰু চুজিৰ কালাৰ চেঞ্জ হৈছে। এতিয়া মই নাৰিকলখিনি, গুড়া নাৰিকল, এইটো দোকানত কিনিবলৈ পায় পেকেট নাৰিকল, দি দিছোঁ। নাৰিকলখিনি দিও মই 2 মিনিটমান সময় ভাজি ল'ম। গেছৰ ফ্লেম ল'য়ে থাকিব, ল'তে মই বনাই ল'ম গোটেইখিনি। নাৰিকলখিনি চুজিৰ লগত 2 মিনিটমান ভাজি লৈ চেনিখিনি দি দিছোঁ। যদি কোনোবা মিঠা কমকৈ খায়, 1 কাপতকৈ কমকৈ চেনি দিলে হ'ল। যিখিনি মাখন ৰাখিছিলোঁ এবাটিমান হ'ব, সেইখিনি দি দিছোঁ, আৰু লগতে আধা কাপ খুইতা গাখীৰো দি দিম। ভালদৰে লাৰি দিম। গেছটো অফ কৰি দিম, আৰু যিখিনি মই খিচমিচ থৈছিলোঁ সেইখিনি খিচমিচ দি দিছোঁ। ভালদৰে লাৰি দি মই এখন কাঁহীত উলিয়াই ল'ম। চুজিখিনি মই উলিয়াই ল'লোঁ। এতিয়া মই অকণমান হাতেদি লাৰিব পৰা হ'লে লাৰু বনাই ল'ম। হাতত ঘি সানি লৈছোঁ। লাৰু আমাক যিমান ডাঙৰ লাগে সেই চাইজত লাৰুকেইটা বনাই ল'ম। ঠিক তেনেকৈ মই গোটেইকেইটা লাৰু বনাই ল'লোঁ। বিৰতে সোৱাদ লগা লাৰু হয়, আৰু ইহঁতে বনাই থাকোঁতে খালেয়ে। আপোনালোকেও বনাই খাই চাব, আৰু কেনেকুৱা হৈছে কমেণ্টত জনাব। ধন্যবাদ।